তেজপুৰ সরকারি উচ্চতর মাধ্যমিক বহুমুখী কন্যা বিদ্যালয়ত উত্তপ্ত পরিস্থিতি। উদন্ত যুবকর আক্রমণত আহত বিদ্যালয়খনের সাধারণ সম্পাদিকা সহ কেইবাগৰাকীও ছাত্রী। পদুম পুখুরীর পারত ছাত্রীর লগত সেলফি উঠা কেন্দ্র করে সংঘাত। মানে সিহঁতে কথা পাতি আছিলে মানে পদুম পুখুরীর ওসর। তারপর আমি চারিজনী গৈ আছিলোঁ। তাৰপিছত কলোঁ যে এনেকা স্কুলতো রুল নহয়, কলেজ নহয়, এনেকা নকৰিবা। তাৰপিছত লৰাটোৱে মোক আহি ডাইরেক্ট সুধিলে যে তই কোন বুলি কয়। ডাইরেক্ট চৰ মাৰিলে। তাৰপিছত মই কলোঁ যে এনেকৈ কিয় চৰ মাৰিলে। ইহঁতেও তালৈ গেঙেৰি মাৰি গ'ল। গেঙেৰি মাৰি যোৱাৰ পিছত সি ডাইৰেক্ট স্কুলত কৈছে বল স্কুলত যাম, স্কুলত দেখাইছোঁ কেনে ক'লে। স্কুলৰ পুৰা প্ৰিন্সিপাল মেমৰ ৰুমত আহি একদম মানে মারপিট, সারহঁতক মাৰিছে, মেমক মাৰিছে, তাৰপিছত তাতো মোক মাৰিছে, তাৰপিছত তাইকো মাৰিছে। বয়ফ্ৰেণ্ড আছিলে তাইটো। ড্ৰাগছ আৰু মদ। কোনে কৈছে? ল'ৰাটো কৈছে নেকি? পুৰা একদম পুৰা গোন্ধাই আছিলে। হয়, গুরুতরভাবে আহত দুগৰাকী ছাত্রী কনকলত অসামরিক চিকিৎসালয়ত ভর্তি করা হয়েছে। পিছত কৈছে লটে মোৰ ভণ্টি হয়, তাৰপিছত তাই কৈছে মোৰ দাদা হয়। তাৰপিছত সি এনেকুৱা দমত কৈছে মানে মোৰ মাইকী হয়। মানে সি ইমান বেয়া ভাষাৰে কৈছে, আমি ধৰ এতিয়া ক'ব নোৱাৰোঁ। কৈছে মোৰ মাইকী হয়। তাৰপিছত তেনেকৈ ক'লে, তাৰপিছত আমি ক'লোঁ এইটোতো আমাক কৈ লাভ নাই, প্ৰিন্সিপাল মেমক ক'বা বোলা। তাৰপিছত আমাৰ দীপান্দিতা, তাই জি এছ হয়, তাইক মাতিলোঁ। তাৰপিছত ৰাস্তাতে তাইক একদম ডিঙি চেপি পেলাই হেৰি কৰিলে। তাৰপাছত ল'ৰা দুজনে ক'লে এনেকৈ কৰিব নাপায় ছোৱালীবোৰক, তুমি বেয়া কাম কৰিছা। তাৰপিছত সিহঁতকো গালি পাৰিলে। তাৰপাছত স্কুললৈ গ'ল, প্ৰিন্সিপাল মেমক ক'লে। তাৰপাছত সিহঁতৰ কথা শুনা নাই বাৰু। তাৰপাছত মানে ছাৰহঁতে বহাইছে, সি বহিবলৈও ধৈৰ্য নাই, মানে সন্মান দিছে তাক, সি হেৰি কৰ, কিন্তু ছাৰ বাইদেউ সন্মান দিব নোৱাৰিলে। সি মানে এনেকুৱা বেয়াকৈ কৈছেতো কৈছে আৰু মাৰিছে ছাৰ, মানে ছাৰ ছাৰজনক দুজনক, এজন মেমক নখ ভাঙি দিছে, ভৰি নখ। তাৰপিছত পুলিচ আহিলে। তাৰপিছত পুলিচে লৈ গ'ল আৰু ইহঁত দুজনী বেহুচ হৈ পৰি গ'ল। তাই বিশেষকৈ তাই একো ক'বই নোৱাৰে, তাই মানে হুচে নাই তাইক যে কি কৰিছে। তাইক বুকুত মাৰিলে, তাৰপাছত এক্সৰ দিলে, তাৰপিছত এক্স ৰাস্তাতো মাৰিছে, তাৰ ৰাস্তাত আঙুলিটো বেঁকা কৰি দিলে তাইক। তাৰপাছত আকৌ গৈ পেলাই ৰুমত মাৰিছে প্ৰিন্সিপাল বাইদেউৰ ৰুমত। হয়, এতিয়া মানে এইটোৱে অনুৰোধ কৰিছোঁ যে অইন ছোৱালীবিলাকে ভয় কৰি পিছফালে সোমাই থাকিব নালাগে, যে ল'ৰাটো এনেকুৱা কৰিছে, ল'ৰাটোৱে আমাক মাৰিছে, আমি তাক এৰি দিওঁ। এইটোৱে অনুৰোধ কৰিছোঁ যে অইন ছোৱালীবোৰ এনেকুৱা নহয়, যাতে সাহসী হ'ব লাগে। আৰক্ষীয়ে আটক কৰিছে উদন্ত যুৱকজনক। ব্যুৰো ৰিপৰ্ট, ইষ্ট মজো, অসম। ইষ্ট মজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।